Hello friends, আজি মই তিলৰ পিঠা বনাবলৈ ওলাইছো হে মই তিলখিনি প্ৰথমতে ভাজি লৈছো অলপ ৰঙা হোৱাকে আৰু তিল পিঠা বনোৱাৰ আগতে পিঠাগুৰিখিনি মই খুলি ললো হেতু ভিডিঅ' মই কৰা নাই কাৰণ মিক্সিটো আধাতে বেয়া হ'ল মই খুনোনাটো খুনিব লগা হ'ল কিন্তু তিলখিনি ভজাৰ আগতে পিঠাখিনি উঠেনে নাই মই প্ৰথমে চাই ললো এইটো পিঠা ধুনীয়া পিঠা হৈছে নাৰিকল দি বনাই চালো এয়া ধুনীয়া পিঠা হৈছে টেষ্ট কৰি চালো পিঠাটো এই বৰা চাউলখিনি ভালনে বেয়া পিঠা উঠিবনে নুঠে আৰু এতিয়া মই তিলৰ পিঠা বনাবৰ কাৰণে এই তিলখিনি ভাজিছো আৰু যেতিয়ালৈকে তিলৰ এৰোমা ওলাই নাহে অলপ অলপ গুণ তিলৰ গুণটো নাহে তেতিয়ালৈকে মই ভাজি থাকিম এয়া তিলখিনি ভজা হৈ গৈছে আৰু তিলৰ এৰোমা একদম ধুনীয়াকৈ আহিছে এতিয়া মই গেছটো অফ কৰি দিম গেছটো অফ কৰি পেলাই তিলখিনি ইয়াত ঢালি দিম ঢালি অলপ ঠাণ্ডা হোৱাৰ পাছত ইয়াত মই গুড় মিক্স কৰি দিম এয়া এতিয়া তিলখিনি ঠাণ্ডা হ'ল তিলখিনি মই দুভাগ কৰি ল'লোঁ এইখিনি একদম গোটাকেই আছে আৰু এইখিনি অকণমান মই খুন্দি লৈছোঁ অলপ পাউডাৰৰ নিচিনা কৰি দিছোঁ মানে খহটাকৈ পাউডাৰৰ নিচিনা এতিয়া মানে দৈখিনি লগতে গুড়খিনি মিলালে ধুনীয়াকৈ সান খায় এয়া মই এইখিনি এতিয়া অলপমান খুন্দি লোৱা তিলখিনিৰ লগত ধুনীয়াকৈ মিলাই দিম আৰু তিলৰ বাকলিখিনি থাকিলে অলপ তিতা লাগে কাৰণ খাই ভাল নালাগে পিঠাবিলাক সেইকাৰণে মই সদায় ঘৰতে তিলৰ পিঠাকেইটা যেনেকৈ নহওক কিবা তেতেৰা মেতেৰাই হওক কিবাই হওক মই ঘৰতে চেষ্টা কৰোঁ তিলৰ পিঠাকেইটা বনাবলৈ কাৰণ তিলৰ বাকলিখিনি খুন্দি পেলাই এইবোৰ এৰুৱাই দিয়াৰ পাছত গুড় সানি দিলে খাবলৈ বহুত সোৱাদ লাগে এতিয়া মই ইয়াত গুড়খিনি মিলাই দিম গুড়খিনি একদম ভালকৈ সানিব লাগিব এই গোটা গোটাবোৰ থাকিব নালাগে এইবোৰলৈ মানে ধুনীয়াকৈ মই তিলখিনি সানি পেলাম সেয়ে মই তিলখিনি গুড়ৰ সৈতে সানি ল'লোঁ আৰু তিলখিনি ভালকৈ সানা হৈ গৈছে আৰু তিলখিনি আধাখিনি খুন্দি লোৱাৰ কাৰণে বাইণ্ডিংটোও ভাল হৈছে আৰু এইফালে মই পিঠাগুড়ি খুন্দি লৈছোঁ বৰা চাউলৰ পিঠাগুড়ি এয়া এখন তিতা কাপোৰেৰে হেঁচা মাৰি ধুনীয়াকৈ থৈছোঁ তাৰপিছত এখন তিতা কাপোৰে মই এনেকৈ ঢাকি থৈছোঁ যাতে ময়শ্চাৰটো একদম লক হৈ থাকে তাৰপিছত এতিয়া মই এনেদৰে অলপমান পিঠা লৈ পিঠাগুড়ি লৈ পেলাই ইয়াত এনেদৰে যেনেকৈ মন যায় আৰু চেপটো দিম আৰু পাতলকৈ দিছোঁ ক'ৰবাত যদি পাতল হৈছে তাতে মিলাই দিছোঁ তাৰপাছত হিচাপমতে মই ধুনীয়াকৈ তিল দিছোঁ তিল দিওঁতে ইমান ধুনীয়া একদম মিহি হৈ গৈছে তাৰপিছত কমাই দিছোঁ পিঠাটো উঠিব আৰু ধুনীয়াকৈ পিঠাটো হৈ গ'ল তাৰপাছত ইফালে ধুনীয়াকৈ চফা কৰি দিম চফা কৰি লাহেকৈ পিঠাটো এইখিনি থৈ দিম কোমল হৈ আছে লাহে লাহে ই শুকান হৈ যাব তাৰপিছত আকৌ নেক্সট মাকৈ দিম একদম খৰকৈ বনাব পাৰি আৰু এতিয়া অকণমান মিহাই দিছোঁ ইচ্ছামতে আপুনি পিঠাটো আকাৰ দিব পাৰে দীঘলীয়া কৰিব পাৰে গোল কৰিব পাৰে অকণো অসুবিধা নোহোৱাকৈ তাৰপিছত আকৌ অকণমান কমাই দিলোঁ তিল সৰহকৈ দিছোঁ খাবলৈও সোৱাদ লাগিব পটাপট হৈ যায় আৰু পাতল হোৱাৰ কাৰণে বস্তুটো অলপ সাৱধানে কৰিব লাগিব দুইফালে নিদিলোঁ এনেকৈ তাৰপিছত এনেকৈ দিলোঁ এইটো এনেকৈ এইফালে আনিলোঁ তাৰপিছত এইখন চাফা কৰিলোঁ
এইটো এনেকে দি দিলো, এইফালতো এনেকে দি দিলো। এনেদৰে মই গোটেই পিঠাখিনি বনাই পেলাম। আপোনালোকে গেছটো দিওঁতে অকণ বঢ়াই ল'ব, তাৰপিছত কমাই দিব, তেতিয়া পিঠাখিনি ভালকে উঠিব। ইমান ইজি, হাতেৰেও বনাব পাৰি, চামুচেৰেও বনাব পাৰি, বিভিন্ন ধৰণে বনাব পাৰি। মই এইটো প্ৰচেছত ভাল লাগে বনাই, সৰকেও হয়, পাতল হয় পিঠাটো, খুব খাবলৈও সোৱাদ লগা হয়। কমাই ল'লোঁ, তাৰপাছত এইটো লাহেকৈ ৰোল কৰি দিলোঁ। নিজৰ ঘৰত বনোৱা পিঠাকেইটা খোৱাৰ আনন্দই বেলেগ। এয়া তাৰপিছত এইফালে এইকেইটা আনিলোঁ, এইখন চাফা কৰিলোঁ, কৰি শেষত বনোৱাটো ইয়াত দিলোঁ, তাৰ আগতে বনোৱাটো আকৌ এইফালে লুটিয়াই দিলোঁ, আৰু প্ৰথমতে বনোৱাটো ইয়াৰ ওপৰত দি দিলোঁ। এনেদৰে সেই শিকি থাকিব। এনেদৰে মই গোটেই পিঠাখিনি বনাই পেলাম। ছোৱালী, সৰুজনী ছোৱালীয়ে মোক অকণ ৰেষ্ট ল'বলৈ দি তাই তিল পিঠা বনাইছে, প্ৰথম বনাইছে, ইমান ধুনীয়া হৈছে, তাই বনাবও জানিছে। চাবচোন ইমান দীঘল পিঠা আৰু ধুনীয়াকৈ বনাইছে, এয়া প্ৰথম বনাইছে তাই, একদম বাহ, ইমান ধুনীয়া, মুঠকেও ধুনীয়া হৈছে মুঠতে। এইকেইটা খাবলৈ বিৰাট টেষ্টি লাগিব। তাই বোলে মা তুমি অকণমান ৰেষ্ট লোৱা, মই তোমাক কথা পিঠাকেইটা বনাই দিওঁ। এয়া ইমান দীঘল পিঠা আৰু এইটোৰ ওপৰত উঠাই দিয়া পিঠাটো। কিমান ধুনীয়াকে উঠিছে পিঠাকেইটা, অকণ সিফালে দি দিয়া, আগলে দি দিয়া, কিনাৰাকেইটা চাব মাৰি দিয়া, এইকেইটা এইফালে এইখিনি বনাইছে, এয়া গাইকাৰণতে তাই বনাই টেষ্টি টেষ্টি পিঠা। থেংক ইউ। এয়া মোৰ পিঠা বনাই প্ৰায়ে শেষেই হৈ গ'ল, এয়া শেষৰখন আছে আৰু, এইখন বনাই ল'লে শেষ হ'ব। এয়া এনেকৈ পিঠাটো উঠি গ'ল। শেষত মানে মই আপোনালোকক এইটোকে দেখাব খুজিছোঁ, পিঠাটো মানে হৈ যোৱাৰ পিছতে নমাই থ'ব নালাগে। আৰু এইফালে মই এয়া এচৰীয়া হ'ল, আৰু এয়া খৰাহিটো হ'ল, এয়া মাইনাই বনোৱা পিঠা, একদম লম্বা লম্বা। আপোনালোকে কমাই দিব দেই কেনেকুৱা হৈছে। এয়া আটাইতকৈ বেষ্ট পিঠা হৈছে এইটো। তাৰপিছত আপোনালোকে পিঠাটো হৈ যোৱাৰ পাছত পটকৈ নমাই নথ'ব, এইটো অলপ সেকিব লাগিব। সেকি পেলাই সেকাৰ পাছত এনেকৈ আপোনালোকে এনেকৈ টিপি চাব, যেতিয়া একেবাৰে টান টান হৈছে তেতিয়াহে আপোনালোকে নমাব, নহ'লে পিঠাবোৰ খাবলৈ ভাল নালাগে। পাছত সেমেকা সেমেকা নিচিনা লাগিব, আঠা আঠা লাগিব, কিন্তু একদম কৰকৰীয়াকৈ, কৰকৰীয়া একদম কৰকৰীয়া হৈছে এইবিলাক। কৰকৰীয়াকৈ ভাজিলে খাবলৈ সোৱাদ হ'ব আৰু বহু দিনলৈ ভালে থাকিব, অন্ততঃ 15-20 দিনলৈ ভালে থাকিব, একদম এয়াৰ টাইট যদি ডিবাত ৰখা হয়। এয়া তিল পিঠা বনাই হ'ল, আৰু বিহুতে বনাব বিচাৰিছিলোঁ কিন্তু বনাব নোৱাৰিলোঁ। এতিয়া ইহঁতে সদায় তিল পিঠা খাওঁ খাওঁ কৰি থকাৰ কাৰণে মই বনালোঁ, আৰু বনাই থাকোঁতে আধা শেষেই কৰিলে, বাকী এয়া আপোনালোকলৈ আগবঢ়াইছোঁ। পিঠা বনোৱাৰ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ, আশা কৰোঁ আপোনালোকেও এনেদৰে বনাই খাব। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু নেক্সট ভিডিঅ'টোত আপোনালোকক আকৌ লগ পাম। আপোনালোকে ভালে থাকক, কুশলে থাকক, এই মোৰ কামনা। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ, থেংক ইউ।